আজি হৈছে জুবিনদাৰ বাৰ্থডে তো সেইকাৰণে মই ভাবিছোঁ আপোনালোকক দেখাম জুবিনদাৰ এইখন পিকচাৰ কেনেকৈ আঁকিব পাৰি বলকচোন ষ্টাৰ্ট কৰোঁ প্ৰথমতে আমি কি কৰিম একদম চিম্পলকৈ আমি ষ্টিকমেন আমি ইয়াতে বনাম ষ্টিকমেন আপুনিতো গম পায় আমি সৰুতে বনাইছিলোঁ ষ্টিক ফিগাৰ যোনবিলাক আমি যেতিয়া সৰু আছিলোঁ তেতিয়া বনাইছিলোঁ ঠিক সেইটো ষ্টিক ফিগাৰ আমি ইয়াতেও বনাম যোনটো পজিশ্যন আছে সেইটো পজিশ্যনত আমি ষ্টিক ফিগাৰটো একদম চিম্পলিকৈ ইয়াতে আমি বনাই ল'ম ভাল যে হ'ব লাগিব ইয়াৰ কোনো কথা নাই জাষ্ট যেনেকৈ আমাৰ পজিশ্যনটো আছে যোনটো ষ্টাইলত বহি আছে তো সেইটো ষ্টাইলতে আমি ষ্টিকমেনটো এনেদৰে বনাই ল'ম ষ্টিকমেন বনাবৰ কাৰণে ইয়াতে মই HB পেঞ্চিল ইউজ কৰি আছোঁ বেছি ডাৰ্ক পেঞ্চিল আমি ইউজ নকৰোঁ লাইট পেঞ্চিলৰ সহায় লৈ পিনে আমি আউটলাইনটো এনেকৈ প্ৰথমতে বনাই ল'ম যেতিয়া আমাৰ ষ্টিকমেনটো কমপ্লিট হৈ যাব অকণমান আমি ইৰেজ কৰি ল'ম এই ষ্টিকমেন ফিগাৰটো আমি এজ এ গাইডলাইন ইউজ কৰি পিনে আমাৰ জুবিনদাৰ ছবিখন ইয়াৰ ওপৰতে ধুনীয়াকৈ বনাম ডিটেইলিংছবিলাক আমি এতিয়া লাহে লাহে ইয়াত বনাই গৈ থাকিম চকু নাক মুখ কাণ চুলি য'ত যেনেকৈ আছে যোনটো আমাৰ ষ্টিকমেন ফিগাৰ আমি বনাইছিলোঁ সেইটোৰ ওপৰতে আমি ধুনীয়াকৈ অবজাৰ্ভ কৰি পিনে বনাই গৈ থাকিম ইয়াতে আপোনাক দেখাবৰ কাৰণে মই অকণমান ডাৰ্ক কৰি পিনে বনাই আছোঁ আপুনি প্ৰথমতে ইমান ডাৰ্ক কৰি পিনে বনাবলৈ নালাগে আপোনাৰ ভুল হ'ব পাৰে তো সেইকাৰণে এটা লাইট গ্ৰেডৰ পেঞ্চিল ইউজ কৰিব HB নহ'লে 2B পেঞ্চিল ইউজ কৰি পিনে আপুনি ধুনীয়াকৈ বনাই গৈ থাকিব যেতিয়া আপুনি ফুল্লি ছেটিছফাইড হৈ যাব তেতিয়া আপুনি ডাৰ্ক কৰি পিনে আউটলাইনটো বনাই ল'ব পাৰে তো এতিয়া আপুনি চাওক কেনেকৈ মই বনাই গৈ আছোঁ আৰু শেষত এটা সৰুকৈ ৰিকুৱেষ্ট কৰিম যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু শেষত এটাই ক'ম জুবিন দা আছিলে আছে আৰু আগলৈও থাকিব আৰু এনেদৰে আমি জুবিনদাৰ ছবি এখন বহুত সহজে আঁকিব পাৰোঁ তো বছ আজিৰ ভিডিঅ'টোৰ কাৰণে এইখিনি আছিলে থেংক ইউ ছ' মাছ ফৰ ৱাচিং